power to manu hato thakile power pale manu ondho hobo na pay kyonu purona sokolok ji sokol jestok teoloko sanman dibo dibo ranjit dotto ase ranjit dotto poa to bisar teo pabo lage agor ex teo ex president to hoy teor dinoto aji sarbanandok ani chief minister patise teo ha guti teor oriona contribution diat ase গতিকে আজি বিজেপি সরকার আছে তেওঁৰ পোৱাটো অত্যন্ত প্ৰয়োজন মই ভাবো প্ৰায়ৰিটি তেওঁক দিব লাগিব তেওঁৰ কৈছো সিদ্ধাৰ্থ বৎসাজীৰ নিচিনা মানুহ টেলেণ্টেড মানুহ ৰঞ্জিত দত্তৰ নিচিনা মানুহক বহুৱাই থোৱাটো উচিত হোৱা নাই তেওঁলোকক দিব লাগে মন্ত্ৰীসভাত অন্তৰ্ভুক্ত কৰিব লাগে তেওঁলোক প্ৰাপ্য এইটো তেওঁলোকৰ প্ৰাপ্য তেওঁলোকে পাব লাগে তেওঁলোকৰ তেওঁ এক্স প্ৰেচিডেণ্ট সিদ্ধাৰ্থ এক্স প্ৰেচিডেণ্ট ইউ এক্স প্ৰেচিডেণ্ট আৰু তেওঁ দুবাৰ তিনিবাৰকৈ জিকিছে যোনে আনা সেইটোৰ কৃতজ্ঞতা হিচাপে নহয় কিন্তু তেওঁৰ যিটো হেৰি মানে অৱদান দলটোত যিটো তেওঁৰ চেক্ৰিফাইচ আছে কিমান বছৰ পৰা তেওঁ কৰি আছে আজি তেওঁ ৰাজ্যিক সভাপতি আছিল সেই ব্যক্তিজনক সেই সন্মানটো দিয়াটো দলৰ আজি কৰ্তব্য বুলি মই ভাবোঁ দায়িত্ব বুলি ভাবোঁ বুজিছোঁ সেইটো তেওঁ দিব লাগে নিয়মমতে দিয়ে নিদিয়ে তেওঁৰ বিচাৰ্য বিষয় কিয়নো পাৱাৰটো মানুহৰ হাতত থাকিলে পাৱাৰ পালে মানুহ অন্ধ হ'ব নাপায় এই কথা চব এংগল যদি চাই পেলাই চলে তেওঁৰে ভাল তেওঁকে ভাল পাব তেওঁকে ক'ব যে নাই মানুহজনে শুদ্ধ সিদ্ধান্ত লৈছে তেওঁৰ কাষত সকলো আগবাঢ়ি যাব সকলো চাপি যাব তেওঁ চাপি যোৱাটো তেওঁৰ কাষলৈ মানুহ চাপি যোৱাটো বিচাৰে নে তেওঁৰ পৰা মানুহ চব আঁতৰি যোৱাটো বিচাৰে সেইটো বিচাৰ তেওঁহে কৰিব লাগিব এইটো মই বিচাৰ কৰি লাভ নাই মই বা তেওঁ বা সব চাপি তেওঁৰ কাষত শক্তিশালী ৰূপত তেওঁৰ সমৰ্থনত থকাটো বিচাৰে নে তেওঁৰ পৰা আঁতৰি যোৱাটো বিচাৰে সেইটো তেওঁ বিচাৰ কৰিব লাগে সেইটো মোৰ বা সিদ্ধাৰ্থৰ বা ৰঞ্জিত দত্তৰ নহয়